মা মই ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলোঁ। মা মোৰ সপোনটো হেৰাই গ'ল মা। মই ইঞ্জিনিয়াৰ হোৱাৰ সপোনটো আজি ক'ৰবাত হেৰাই থাকিলোঁ মা। তুমি দেউতা আৰু ভাইটিয়ে মোক লৈ দেখা সেই সপোনটো মহানগৰীৰ যান্ত্ৰিকতাত হেৰাই গ'ল মা। মই ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলোঁ মা। হেৰাই গ'ল পুৱতি নিশা সেই কাল ধুমুহা জাকত মোৰ আশা ভৰা জীৱনৰ এক অপ্ৰস্ফুটিত নিৰ্পুতল সপোন। মই ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলোঁ মা। মা শুনাচোন, সিদিনা পুৱতি নিশা মই অকলশৰে আহি আছিলোঁ। নিশাৰ ষ্ট্ৰীট লাইটৰ পোহৰবোৰে তোমালৈ বৰকৈ মনত পেলাইছিলোঁ মা। হঠাতেই ক'ৰ পৰা জানো আহিল এজাক বিধ্বংসী কাল ধুমুহা। মোক তছনছ কৰি থৈ গ'ল মা। মা বুলি কিমান যে চিঞৰিছিলোঁ সিদিনা তোমাক। নিশাৰ আকাশখনে শুনিছিলোঁ মা মোৰ সেই নিকৰুণ অসহায় চিঞৰৰ প্ৰতিধ্বনি। মই ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলোঁ মা। মই ইঞ্জিনিয়াৰ হোৱাৰ সপোনটো ক'ৰবাত হেৰাই থাকিলোঁ মা। জানানে মা, মোৰ ৰক্তাক্ত শৰীৰটো সিদিনা আলহী হৈ পৰিছিল নিশাৰ ৰাজপথৰ। বৰ পিয়াহ লাগিছিল মা। তোমালৈ বৰকৈ মনত পৰিছিল সিদিনা পুৱতি নিশা ৰাজপথত মা। তোমাৰ কোলাত মুখ গুজি যদি এবাৰ শেষবাৰৰ বাবে তোমাৰ মুখেৰে শুনিলোহেঁতেন এটি নিচুকনি গীতৰ কলি, আমাৰে মইনা শুবয়ে বাৰীতে বগৰী ৰুবয়ে। দেউতালৈ বাৰে বাৰে মনত পৰিছিল মা। দেউতাৰ দুহাত সাৱটি যদি এবাৰ দেউতাক ক'ব পাৰিলোহেঁতেন মোৰ ইঞ্জিনিয়াৰ হোৱাৰ সপোনটো ক'ৰবাত হেৰাই থাকিল দেউতা। মা, ভাইটিলৈও কিমান যে মনত পৰিছিল সিদিনা পুৱতি নিশা ৰাজপথত মোৰ ভাইটিৰ দুষ্টালি ভৰা মৰম আকলোৱা কথাবোৰ। মনত পৰিছিল মা সিদিনা ভাইটিলৈও। মা, মৰমৰ আস্বাদনেৰে ভাইটিক বুকুত সাৱটি যদি এবাৰ তাক ক'ব পাৰিলোহেঁতেন, ঐ ভাইটি, তই ইঞ্জিনিয়াৰ হ'ব লাগিব দেই। মোৰ ডেউকা ভগা আধৰুৱা সপোনটো তইয়েই পূৰ্ণাংগ ৰূপ দিবিচোন ভাইটি। আকৌ ক'লোহেঁতেন ভাইটিক, আজিকালি নিশাবোৰ বহুত ভয়াৱহ ভাইটি। এই মাতাল নিশাবোৰে কাঢ়ি নিয়ে বহুজনৰ বহু আশা ভৰা জীৱনৰ হাঁহি। মা, দেউতা, মোৰ ভাইটি, তোমালোক সদায়ে কুশলে থাকিবা দেই। দক্ষিণ কামৰূপৰ বিশিষ্ট সমাজসেৱক কবি বাবুল মেধিৰ এই লিখনি আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভাল লাগে তেন্তে ভিডিঅ'টো এটা শ্বেয়াৰ কৰি আন 10জনক দেখুওৱাৰ সুবিধা কৰি দিয়ক।